হ্যালো বল দিছ দীপাংকৰ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল দীপাংকৰ'স ৱৰ্ল্ড। আজি আচলতে এটা কামত গৈছিলোঁ গুৱাহাটীলৈ, আৰু গুৱাহাটী পাই ঘৰ জাষ্ট পালোহি, আৰু আহি পাই এটা বস্তু দেখি সঁচাকৈ মনটো ভাল লাগি গ'ল, আৰু সেইকাৰণে লগালগ কাপোৰ চেঞ্জ কৰি ভাবিছোঁ ভিডিঅ'টো বনাই লওঁ। গতিকে কি বস্তু আহিল সকলোখিনি দেখুৱাই আছে, আপোনালোকে ভিডিঅ'টো চাই থাকক। গাইজ, বস্তুটো হৈছে এইটো, মানে এইখন এখন চিঠি হয় যিখন আহিছে আমেৰিকাৰ পৰা, মানে গুগলৰ পৰা পঠাইছে মোলৈ। যিহেতু মোৰ ইউটিউব চেনেলটো মনিটাইজেশ্যন অন হ'ল, আৰু চেনেলটো যেতিয়া মনিটাইজেশ্যন অন হয় আৰু পইচা যেতিয়া লাহে লাহে এডছেন্সত জমা হয়, এডছেন্সত জমা হৈ যেতিয়া $10 হয়, তেতিয়া আপোনাৰ এড্ৰেছটো মানে ভেৰিফাই কৰিব লাগে, আৰু ভেৰিফাই কৰিবৰ কাৰণে এই কাগজখন আমেৰিকাৰ পৰা পঠায়। আৰু এইখনৰ কাৰণে বহুদিনৰ পৰা বাট চাই আছিলোঁ। আচলতে অক্টোবৰৰ 5 তাৰিখে এটা মোলৈ মেইল আহিছিলে এইখন মোৰ এড্ৰেছত পঠাইছোঁ বুলি। আচলতে 3টা চান্স থাকে, যদি আপুনি প্ৰথম এড্ৰেছটো দ্বিতীয় এড্ৰেছত আহি নাপায়, 1 মাহৰ পিছত যদি আহি নাপায় তেতিয়া আপুনি আকৌ এপ্লাই কৰিব পাৰে, যদি তথাপিও আহি নাপায় তেতিয়া আকৌ এড্ৰেছ চেঞ্জ কৰি এপ্লাই কৰিব পাৰে। কিন্তু মোৰ আজি এইখন আহি পাই গ'ল। মই যে ভাবিছিলোঁ বেছি নাহি দিলে আকৌ এপ্লাই কৰিম বুলি এইকেইদিনতে, যিহেতু আহি পালে আজিকালি বহুত ভাল হৈছে মনটো, এতিয়া ৰখি থাকিব নোৱাৰি, এইখন এতিয়া খুলিব লাগিব। ইয়াতে দেখিছে ইয়াতে খোলা অৱস্থাত অকণ ফালিয়ে গৈছে মোৰ, এতিয়া এইখিনি এতিয়া ফালি লওঁ, এতিয়া আনবক্সিং কৰিম, তাৰপিছত সকলোখিনি দেখুৱাইছোঁ, আপোনালোকে ভিডিঅ'টো চাই থাকক। হৈ গ'ল 4টা চাইডে, মানে 3টা চাইডে ফালিব লাগে, আৰু ভিতৰত আছে এইটো দেখিছে, এইটোৱে আছে পিনটো, আৰু পিনটো চবৰে বেলেগ বেলেগ থাকে। এই পিনটোৱে ইয়াতে কি কেনেকৈ কি কৰিব পেলাই চাইডতে লেখাই আছে, এতিয়া এইটো কৰি পেলাই মোৰ যিটো গুগলত এডছেন্স একাউণ্ট আছে, এডছেন্স একাউণ্টত মই এইটো এণ্ট্ৰি কৰিব লাগিব, তেতিয়া মোৰ এড্ৰেছটো ভেৰিফাই হৈ যাব। আৰু বেছি দেৰি নকৰোঁ, লগে লগে মই ভেৰিফাইটো কৰিয়ে লওঁ। আচলতে বহুত ভাল লাগিল, তাকে আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। আচলতে এইটো এটা ইনফৰ্মেশ্যন ভিডিঅ' হয়, আৰু যিটো মোৰ মানে মনৰ ফূৰ্তি সেইটো আপোনালোকক ভাবিলোঁ শ্বেয়াৰ কৰোঁ। আপোনালোকে এইদৰে আশীৰ্বাদ কৰি থাকিব যাতে মই আৰু অলপ আগুৱাই যাব পাৰোঁ। তেন্তে আজি আছিল এইটো এটা ছিম্পল ভিডিঅ'। যদি ভিডিঅ' চাই ভাল লাগে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু কমেণ্ট কৰিব চাই এইটো ছাবস্ক্ৰাইব কৰি চাই থকা নম্বৰ টিপি দিব যাতে মই দিয়া আগতে ভিডিঅ'বোৰ নটিফিকেশ্যন আপোনালোকে পোনপ্ৰথমে পাই যায়। তেন্তে আজিলৈ আহিছোঁ, জয় আহক।